Hedos to moyasu mayongo taru pispale saok mayongo zadu yese zadu montro tontro montro dehe mayong aji apunalokok mayongor zadul lokot sinaki kori dim kenekwa output ei thaitu hoy moyaisu tontro montro deh mayong yat enekwa enekwa zadur hokti ase na etiyo ase aji proman hoakari dekham apunalokok to bolok ami video tu arambho koru eta homoyot apunak bak bonai dia kukur bonai dia easy kotha asil ei mayongor karone kintu aji azid dinoto dui eta enekwa zadu montro ase yat ji jadu montro aji apunalokok dekham mayongor mayongor ami heijon byaktir sorot jam jijon byaktie ei sampurna bostur uporot oddhayon korise ba tekhete jane je ki tantra montro etiyo ase mayongot ki asil tahanit video tu khub bhal dore monojogere saok ki ba ta pabo to ahi palu ami mayong haru ekhe loise doctor utpal nath ekhete kobo aji je ki jadu montro totthyo ase aro jadu korar sorot jam no jadu korar sorot loi jam jadu ase ne etiyo jadu ase amar saulo pura sira bonua মন্ত্রমন্ত্র ব্যবহার করা যেখিনি ঐতিহ্য তেখেত সকল আছে বেতসালান মন্ত্র বাতিসালান মন্ত্র মোহিনী বান এইখিনি উছরলে আমি লৈ যাম আপোনালোক তো পোন প্রথমতে মায়ং ভিলেজ মিউজিয়াম এন্ড রিসার্চ সেন্টার মায়ং যেখিনি তন্ত্র মন্ত্র আছে বা ইয়া যেখিনি হিস্ট্রি তার কারণে এটা মিউজিয়াম বনাইছে সরকারে এই মিউজিয়াম তো প্রথমতে দেখাই দিওয়া হোক আর এই ফালে জাদু মন্ত্র সাব রিম্পিও আই বলে মাজুলি তো লক পাইছিল ইয়াতো পালু নিউজ কব কইছিল ইয়াতো নিউজ কব আহিল আজি আকো এবার লক পালু তোমাক বলে হরিণা বনাই দিয়া হবো হরিণা তো হসা কই তন্ত্র মন্ত্র আসিল মায়ংত সেই ঘরটোর ভিতর গেলে গম পাব কেনেকুয়া তন্ত্র মন্ত্র তাত এতিয়াও রাখি থোৱা হৈছে আপোনালোকে রিসার্চ করে পোৱা মতে কিমান বছরমান আগৰ পৰা মানে মায়ংত জাদু মন্ত্র চলি আহিছে অসমখন বা কামাখ্যা কেন্দ্র করে সমগ্র অসমতেতো তন্ত্র মন্ত্রর বৃহৎ সাধনা চলিছিল কিন্তু আমার হাতত থাকা তথ্য মতে আমি সপ্তম অষ্টম শতিকার পর আমি তথ্য পাইছো সপ্তম অষ্টম শতিকার পর কামাখ্যা কেন্দ্র করে এই মায়ংত বৃহৎ পরিসরত তন্ত্র মন্ত্রর সাধনা চলিছিল প্রায় 1200 বছরমান আগৰ পৰা 1200 বছর হাজার হাজার বছর ধরিয়ে চলিছে কারণ বৈদিক যুগের পর এটা চলিছিল তার হাতত আগর তথ্যখিনি আমার হাতত নাই কেনেকে গম পালে যে এই অঞ্চলত জাদু মন্ত্র আছে আমার আমি গোটেই এরিয়াটো এতিয়া আমি সার্ভে করেছিলো 400তকৈ অধিক আমি মন্ত্রপুথি পাইছো খাসি পাতত লিখা আর সেইটো 1200-1400 শতিকার অন্তর্গত মন্ত্রপুথিও পাইছো আর আজির তারিখ হলে যেহেতু তন্ত্র মন্ত্রর যেটো ধারা সেইটো এতিয়াও মায়ংত বর্তি আছে আজির তারিখতো বেশ কবিরাজ আছে তাহানির দরে অস্বাভাবিক তন্ত্র মন্ত্র সাধক সকল নাই যিবোৰ মন্ত্রর সহায়ত মানুহ উড়িব পাৰিছিল উড়ন মন্ত্র আছিল আমি উড়ন মন্ত্রটো পাইছো লুকি মন্ত্র পাইছো অদৃশ্য হব পাৰিছিল মানুহ এই মন্ত্রবিলাক যদি এতিয়া মই মুখস্থ করে পঢ়ি দিও হব না সেইটো নহব কারণ মন্ত্রর আগত আর পাছত কৰিবলগীয়া যথেষ্ট কাম থাকে যিসকল বেশ সকলেহে জানে সেইটো তেওঁলোকৰ যদি শিষ্যত্ব গ্ৰহণ কৰা হয় তেনেহ'লে তেওঁলোকে সেই কৌশলসমূহ শিকাই দিয়ে অকল মন্ত্ৰটোৰ লগত নহয় মন্ত্ৰটোৰ প্ৰয়োগ বিধিখিনিও জানিব লাগিব মানে আপোনাক ধৰক কুকুৰ বনাই দিব পৰা আছিল সেই সময়ত তেনেকুৱা তন্ত্ৰ মন্ত্ৰৰ সাধনা আছিল আজিৰ তাৰিখত কিন্তু নাই দিনো আৰু কলিৰ দিন আহি পৰিল না কিন্তু যি আছে সেয়ে দেখাম আজি তো মায়ঙৰ এই মিউজিয়ামটোত আহিলে আপোনালোকে তন্ত্ৰ মন্ত্ৰৰ মেইন বস্তুখিনি পাব কিছুমান অস্ত্ৰ শস্ত্ৰ এনেকুৱা এইবোৰ অস্ত্ৰ শস্ত্ৰ তন্ত্ৰ মন্ত্ৰত ব্যৱহাৰ কৰা আৰু এখেত যে আছে শচীন্দ্ৰনাথ এখেতে মায়ঙৰ সেইজন ব্যক্তি আছিল যোনে ইনভিজিবল মন্ত্ৰ জানিছিল মানে মন্ত্ৰ মাৰি দিয়ে নোহোৱা হৈ যাব পাৰে অদৃশ্য হৈ যাব পাৰে অদৃশ্য হৈ যাব পৰা মন্ত্ৰ জানিছিল এখেত আছে নেকি এখেত এতিয়া ঢুকাইছে অদৃশ্য হৈ পাইছিল অদৃশ্য হৈ পাৰিছিল আমি দেখা নাপালো আমাৰ দেউতাহঁতে দেখিছিল ককা দেউতাহঁতে দেখিছিল অ' মাই গড তো এখেত চাওক তারপর এইবিলাক আর এইবিলাক কিছু বস্তু জাদু মন্ত্রর ব্যবহার করে এইটো মায়ঙর অন্তর্গত এখন থান রঙা ডাঙরিয়া থান বলে কয় ইয়াত শিবক পূজা করা হয় সাধারণত আর এই থানত হসং ঘরের পূজা হয়েছিল হসং ঘরের পূজাত মন্ত্রর বলত গাহরি নিধন করেছিল মন্ত্র মাটি থাকে অন্য এঠাইত বেজ এগৰাকীয়ে তান্ত্রিক এগৰাকীয়ে আর এঠাইত কলপাতত গাহরিটো তেল সেন্দুর খান্দি মানুহে হাত খেপিয়াই থাকে আর ঠাইতে গাহরিটো নিধন হয় আর সেই গাহরির মঙহ খালে বছরটোর কারণে অপায় মঙ্গল দূর হয় বলে মানুহে বিশ্বাস করেছিল এই গছসোপার তলত সেই পূজা হয়েছে গুৱাহাটীৰ পৰা 40 কিলোমিটাৰ দূৰত এইখন এখন অদ্ভুত স্থান আৰু ইয়াত টিকেট আছে এই মিউজিয়ামটোৰ ফৰেইনাৰৰ কাৰণে 400 টকা ইণ্ডিয়ানৰ কাৰণে 50 টকা ষ্টুডেণ্টত 30 টকা আহক আৰু জাদু মন্ত্ৰখিনি ফিল কৰক ইয়াত আহিলে এই ফিলিংছটো পাব আপোনালোকে এতিয়া বলক আপোনাক আৰু এটা কথা কওঁ এখেতক দেখিছে আমাৰ মৰাণৰ পৰম্পৰাগত ৰজা আচ্ছা পৰম্পৰাগত ৰজাগৰাকী হ'ল মহাভাৰতৰ ভীমৰ পুত্ৰ ঘটোৎকচৰ বংশধৰ ঘটোৎকচটো বীৰ আছিল মায়াবী বীৰ আৰু মায়াৰ শক্তিৰে তেওঁ কুৰুক্ষেত্ৰ যুদ্ধত অংশগ্ৰহণ কৰিছিল সেই বংশৰ অস্তিত্ব আছে মায়াঙত এখেত সেই পুৰুষ এই ঘটোৎকচৰ বংশধৰৰ বৰ্তমানৰ ৰজা পৰম্পৰাগত ৰজা আমি আজিও ৰজা হিচাপে সন্মান কৰোঁ যদিও আছে তেখেতৰ ৰাজনৈতিক ক্ষমতা নাই কিন্তু আমি ৰজা হিচাপে অঞ্চলটো এতিয়া তেখেতক সন্মান দিওঁ তো ভীমৰ বংশৰ মানুহ হৈছে এখেত ঘটোৎকচৰ বংশ আৰু এইবিলাক যে দেখিছে এইবিলাক অৰিজিনেল মোহৰহীন কিমান বছৰ বছৰ আগৰ তন্ত্ৰ সাধকসকলে এইবিলাক বলি দি পিনে বা কিবা কৰি পিনে মন্ত্ৰবিদ্যা লৈছিল মানে আৰু
সাধন কৰিছিল আৰু এতিয়া হে মেইন মন্ত্ৰ দুনিয়া জাম সিট বেল বা গ্লক ভিডিওটো চাই চাই যাওক এবিলা কিছমান শো দেখুৱা হৈছে আগৰ দিনৰ মায়ংৰ গাঁও বিলাকৰ পৰিবেশ কেনেকুৱা আছিল জানে মায়ং এখন কিমান পুৰণি গাঁও তো পুৰণি গাঁও জীৱনটো দেখুৱা হৈছে আৰু যেতিয়া মানুহৰ জন্ডিস হৈছিল কেনেকৈ ঠিক কৰা হয় মায়ংত মন্ত্ৰৰ দ্বাৰাই এইটো দেখুৱা হৈছে চাওক এই ছোৱালীজনী জন্ডিস হৈছে এই মাকে কিবা দি আছে ওপৰত এয়া চাওক জন্ডিস ৰোগৰ মন্ত্ৰ চিকিৎসাৰ দৃশ্য মানে মায়ঙত আছিল এইবিলাক এতিয়াও আছে কিছুমান ঠাইত আৰু আমি আহি পালোঁ সেইটো ঘৰত য'ত তন্ত্ৰ মন্ত্ৰৰ পুথিবিলাক ৰখা হৈছে ইয়াতে সকলো আছে আৰু এখেত আছে মায়ঙৰ কি নাম আপোনাক নমস্কাৰ মোৰ নাম কৰুণানাথ অঁ ইয়াত চব তন্ত্ৰ মন্ত্ৰ পুথিবিলাক আছে হয় যাদুৰ দেশৰ হিচাপে আমাৰ মায়ঙত যাদুৰ শৰীৰ যিখিনি আমাৰ মানে পৰম্পৰাগতভাৱে বৰ্তমান চলি আছে এইখিনি হ'ল আমাৰ তন্ত্ৰ মন্ত্ৰৰ লগত জড়িত কাৰোবাৰ ঘৰত যদি চুৰি হয় তেনেহ'লে আমি লাঠি চালন দিওঁ মানে লাঠি চালন দিলে আমি চোৰজনক ধৰিব পাৰোঁ কেনেকৈ মানে যেনে মানে চুৰ কৰি এজনে ধৰ আমাৰ ঘৰৰ পৰা চুৰ কৰি লৈ গুচি গ'ল তেওঁকতো আৰু কোনেওতো নকয় বোলে মই চুৰ কৰিছোঁ মানে ধৰি লওক এহেজাৰ মানুহৰ মাজত তেওঁ আছে তাততো এতিয়া চুৰজন ধৰিব নোৱাৰে বা চুৰজন কৰি গ'লে তেওঁ আমাৰ বেজ মাতিব বেজজন আহিল এজন আছে মানে তোলা ৰাখি ল'ৰা তোলা ৰাখি ল'ৰাজনক লগত লৈ তেওঁ বেতডাল থৈ দিছে ধুনীয়াকৈ এই বেতডাল তেওঁ যেতিয়া মানে ওচৰতে থৈ দিছে তেওঁ মন্ত্ৰ জপ কৰি আছে বৰ্তমান তেওঁ মন্ত্ৰ জপ কৰি যেতিয়া তেওঁ হাতত লাঠিডাল দিব আৰু লাঠিডালেৰে মানুহজনক লৈ টানি লৈ গুচি যাব চুৰটো য'ত আছে তাত গৈ খালি কোবোৱা আৰম্ভ কৰিব সি কোবাব মানে তোলা ৰাখি লগাজনে হয় তোলা ৰাখি মানুহজনে চুৰজনক কোবাবগৈ যেতিয়া কোবাব তেতিয়া দহজনে ভাবিব যে এখেতে চুৰ কৰিছে দাদা বৰ্তমানো এইটো আছেনে আছে আছে এতিয়াও আছে এজন মানুহজন আছে ফণীধৰ নাথ এতিয়াও গাঁৱত গ'লে পাব বৰ্তমানো যদি বস্তু হেৰায় যদি ইয়াত সেই কামটো কৰা হয় সেইটো হ'ব হ'ব আমাৰ আছে কাৰণ এখেত আছে নহয় যে মানে তেওঁ ৱাও সঁচাকৈ ৱাও এনেকুৱা ঠাই আপুনি পৃথিৱীত ক'তো নাপায় মানে মায়ামত দৰে আৰু বিভিন্ন মন্ত্ৰ আছে আৰু চাওক এই ফটোটোত দেখাইছে যদি কাৰোবাৰ ঘৰত তাবিজ পুতি থৈ দিয়ে কিবা কিবি কণ্ট্ৰল কৰাৰ কাৰণে সেই তাবিজটো এনেকৈ মানে তেখেতে মন্ত্ৰ পৰি ধৰা হয় ইয়াত ইয়াত কিবা কৰি আছে পেটৰ বিষ জাৰি আছে কি কৰি আছে পেটৰ বিষ মানে আমি অসমীয়াতে নাই লৰা বুলি কওঁ সৰু ছোৱালীৰ কাৰণে তেওঁ মানে অলপ মিঠাতেল দি নাভিতে জাৰিছে আৰু যদি ডাঙৰ মানুহ হয় ঠিক আমি এই পদ্ধতিত জাৰি দিওঁ হাততে ধৰি জাৰি দিলে মানে পেটৰ বিষ বন্ধ হৈ যাব ঠিক এনেকুৱা ধৰণৰ চলি আছে তাৰপিছত কাৰোবাৰ যদি সাপে কামুৰে সাপে কামুৰিলে ভাল কৰিব পাৰিব কাৰোবাৰ গাত বোলে ভূতে ধৰিছে ভূত খেদিব পাৰিব গোটেই গাটো বিষ হৈছে তেওঁ মানে এই পদ্ধতিত বিষ লাগি দি যাই দিলে ভাল হৈ যায় আৰু আমি সকলোৱে শুনি আহিছোঁ যে মায়ঙত কিবা পিছফালে পিঠিত কাঁহীখন লাগি যায় আঠা লগাই দিব পাৰে এখন কাঁহী সেই জাদুটো হৈছে এইটো ভিডিঅ'টোৰ শেষত এই জাদুটো মই দেখাম চাই থাকক প্ৰথমতে এইখিনি চাই লওঁ মেইন মন্ত্ৰ পুথি এইখিনি হৈছে মন্ত্ৰ পুথি যিটো সাঁচিপতীয়া মন্ত্ৰ পুথি বুলি কয় আমাৰ এই যে চাইসকলে আজি এশ বছৰ বা দুশ বছৰৰ আগৰ এইবিলাক হ'ল সাঁচিপাতীয়া মন্ত্ৰ পুথি যিবিলাক নেকি আগতেতো সাঁচি কাগজ পাত নাছিলে এইটো পাতটোৰ নাম হ'ল সাঁচিপাত এই সাঁচিপাততে তেওঁলোকে লিখিছিলে মন্ত্ৰ পুথি এই মন্ত্ৰ পুথিখিনি কিন্তু আমাৰ এই মায়ঙৰ বাহিৰে আৰু বেলেগত ক'তো নাই গতিকে আমি যিমানখিনি পাৰিছোঁ গাঁৱত আমি কালেক্ট কৰি ৰাখিছোঁ ইয়াত এনে এনে দাদা আপুনি কিবা জানেনে যাদু যাদু একেবাৰে মায়ঙৰ ভিতৰত নেজানা বুলি ক'লেওতো ভুল হ'ব কাৰোবাৰ যদি নাৰী লৰে হয়তো আমি হাততে ধৰি যাই দিলোঁ কাৰোবাৰ যদি জণ্ডিচ হৈছে এইটো এটা চোৱা জণ্ডিচ জণ্ডিচ জাৰি আছে জণ্ডিচ জাৰিব পাৰোঁ আচ্ছা মানে সাতটা কচুপাত অলপ মিঠাতেল অলপ পানী একৈছডাল বা এঘাৰডাল দুগুৰি দি আপোনাৰ মাথাৰ ওপৰত যদি আমি মন্ত্ৰ জপ কৰোঁ তিনি পালি জাৰি দিয়াৰ পিছত আৰু মন্ত্ৰ সেই প্ৰভাৱটো নাইকিয়া হৈ তো মায়ঙত এই মিউজিয়ামটো বান্ধি বহুত ভাল কাম কৰিছে এতিয়া টুৰিষ্টে আহি গম পাব যে অৰিজিনেলি যি ইয়াত বস্তুবিলাক আছিল তাহানিৰ সেই যাদু মন্ত্ৰ বস্তুবিলাক এতিয়া আগৰ পিনে যাওঁ আৰু আহক বহুত কিবা কিবি আছে আৰু অনলি মন্ত্ৰৰ দ্বাৰাই নহ'ব কিছুমান মেডিচিন লাগিব যেনেকৈ ধৰক শিঙি মাছৰ মূৰ আছে তাৰপিছত নাঙল ভাঙা গাছৰ মূৰ ফেচাৰ মঙ ফেচাৰ ও মাই গড ফেচাৰ মঙ তাৰপিছত হাল ধোনাৰ পাত কাছৰ নখ আৰু মূৰ এইবিলাক বস্তু জাদু মন্ত্ৰত প্ৰয়োগ হৈ পিনে মায়ঙক বিখ্যাত হৈ পৰিছে ফেঁচা মঙটো আচলতে যেতিয়া মানুহজনে স্বচ্ছতাই থাকে কোনোবাই মানুহে মানে বৰ টমটমাই থাকে তেতিয়া যদি অলপ ফেঁচাৰ মাংসৰ লগত আৰু বেলেগ মেডিচিন আছে অলপ খোৱাই দিলে যেনেকৈ ফেঁচাটো বহি থাকিব তেনেকৈ বহি থাকিব আপোনালোকে মানে সেই এনাষ্টেচিয়া হয় হয় এই যেনেকৈ অপাৰেশ্যনৰ এনাষ্টেচিয়া দিয়ে যেনেকৈ ফেহাৰ ফেহুৰ মাংসৰ লগত যদি কিবা মন্ত্ৰ মানি দিয়ে এনাষ্টেচিয়া হৈ যায় ষ্টপ
আৰু ইয়াত থকা সাধক বহুত সাধক এতিয়াও জীয়াই আছে এখেত এতিয়াও জীয়াই আছে এখেতে এতিয়াও বহুত এনেকৈ তন্ত্ৰ মন্ত্ৰ কৰে আৰু বহুত মানুহ এখেতৰ ওচৰত আহে শ্ৰী প্ৰবীণ শইকীয়া আৰু এইবিলাক চাওক এই সন্যাসী বিলাকে যি এনেকৈ লৈ আহে সেইবিলাক দেখিয়ে ভয় লাগে এই সন্যাসী বিলাকে যি লয় এইডাল তাৰপিছত সাপৰ ছাল আছে কি কি আছে এইবিলাক বাকচ চাওক এইবিলাক বাকচৰ ভিতৰতো কিবা আছে বস্তু আছে ইয়াত বন্ধ কৰি দিম খুলি দিম ওলাই যাব এটা শহা পহু কিন্তু আজিৰ দিনত নহয় এইটো আছে মন্ত্ৰ শক্তিৰে বাঘ ধৰা এটা দৃশ্য বাঘক এনাস্থেছিয়া টাইপ কৰিব পাৰে মানে মন্ত্ৰ শক্তিৰে কি মন্ত্ৰ নাকি মন্ত্ৰ তিনিটা বাঘ বোলন মন্ত্ৰ বাঘ বন্ধা মন্ত্ৰ আৰু বিষবাণ মন্ত্ৰ প্ৰথমতে বিষবাণ মাৰি পেলাই বাঘটোক বিষেৰে জৰ্জৰিত কৰি দিয়ে তাৰপিছত বাঘ মূলন মন্ত্ৰ মাতি বাঘটোক বুলাই লৈ আহে বুলাই মানে মাতি লৈ আহে আৰু মাতি অনাৰ পিছত বাঘটো যিহেতু দুৰ্বল হয় বেজৰ ভৰি তেনেদৰে দীঘল দি এটা বেজক সেৱা জনাই বুলি আমাৰ জনসমাজত সাধুগীত কথা হিচাপত শুনিছোঁ আমি নিজে নেদেখিলেও মোৰ কিন্তু মায়ে দেখিছে মোৰ দেউতাই দেখিছে মোৰ মা এই যাক আমি এতিয়া উপস্থাপন কৰিছোঁ চুৰাবেজ বুলি এই চুৰাবেজৰ নাতি আছিল গতিকে মানে মা আৰু দেউতাহঁতে নিজে দেখিছে বাঘে গৈ চুৰাবেজক কেনেকৈ ভৰিত দীঘল দি পৰে আৰু সেইটোত আৰু মোহিনী মন্ত্ৰও ব্যৱহাৰ কৰে মুহি পেলাই মন্ত্ৰবোৰ আমি সাঁচি পাত্ৰৰ পুথিত আমি উদ্ধাৰ কৰিব পাৰিছোঁ কিন্তু তাৰ প্ৰেক্টিছ আজিৰ তাৰিখত এই মন্ত্ৰবিলাক আছে কেনেকৈ বাঘ এটাক আপোনাৰ ভৰিত লৈ আহিব পাৰি কিন্তু তাৰ প্ৰেক্টিছ নাই এতিয়া কাৰণ বৰ্তমান সেই বেজ নাই না চাওক এইবিলাক জালেই আছিল যি জালেৰে বাঘ ধৰা হৈছিল ধৰিব নালাগে মন্ত্ৰ মাতি নিজে নিজে আহি যায় আৰু এইবিলাক বাঘৰ হাদলি পুষ্টি এইবিলাক বাঘৰ ছাল এই মিউজিয়ামটোৰ শেষত দুটা ডাঙৰ ডাঙৰ এনেকৈ আপুনি গডৰেজ দেখা পাব শ্বকেছ ইয়াৰ ভিতৰতে আছে মেইন মন্ত্ৰ পুথি অৰিজিনেলখিনি যিখিনি বাহিৰত থৈ দিয়া নাই নহয় জানো হয় আমি তাত চেম্পল হিচাপে দুশিলামান পাত থৈছোঁ কিন্তু আমি ইয়াত প্ৰায় 150 মন্ত্ৰ পুথি আছে বনৌষধি আৰু মন্ত্ৰ পুথি ইয়াতে যিবোৰ অস্বাভাৱিক তন্ত্ৰ মন্ত্ৰ সেইবোৰ আমি পাইছোঁ নিদ্ৰাবান টেকেলি বান ঠুমুৰি বান হৰণলোকী মন্ত্ৰ এই যিবোৰ মন্ত্ৰ সাধনা ইতিমধ্যে মায়ঙৰ পৰা হেৰাই গৈছে সেইবোৰ আমি লিপিবদ্ধ ৰূপত ইয়াত পাইছোঁ মানে আপুনিও জানে নেকি কিবা মই মন্ত্ৰ নাজানো ওলাই আহিলোঁ মিউজিয়ামৰ পৰা আৰু এতিয়া আমি যাদুঘৰৰ ওচৰলৈ যাম তো দাদা এতিয়া বলক আমি যাদু চাব যাওঁ আৰু এটা কথা কৈ দিওঁ এখেতে PhD কৰিছে এখেতে ডক্টৰেট লাভ কৰিছে সিহঁৰ ওপৰত যেনে তন্ত্ৰ মন্ত্ৰ বা যিখিনি মেডিচিন আছে নহয় জানো গাঁৱলীয়া মেডিচিন পৰম্পৰাগত চিকিৎসা ব্যৱস্থা তাত তন্ত্ৰ মন্ত্ৰ আহে আহি যায় আচ্ছা আচ্ছা তো তাৰ পৰা ডক্টৰেট লাভ কৰিছে এখেতে চাওক বৰ্তমান আপুনি যি যাদু দেখে টিভি চিভি এইবিলাক হৈছে ট্ৰিক্স কিন্তু মায়ঙৰ যাদু আছিল মন্ত্ৰৰ তন্ত্ৰৰ তো আহি পালোঁ এখেতৰ ঘৰ এখেতে সাপৰ বিষ জানা মন্ত্ৰৰ কাৰণে ফেমাছ ইয়াতে মোহিনী মন্ত্ৰ মোহিনী মন্ত্ৰ আৰু লগতে দাদা আপুনি কি দেখাব দেখাবলগীয়া দেখাবলগীয়াতো অলপ জেমেলা হয় হ'লেও আৰু কিন্তু এনেই জানোতো কিবা কিবি বহুতেই কিন্তু সকলোবিলাক দেখুওৱা সম্ভৱ নহয় এইটো আপুনি কেতিয়া শিকিলে এইটো মই বহু বছৰ আগৰ পৰাই শিকি আছোঁ এতিয়াও সম্পূৰ্ণ হোৱা নাই শিকি আছোহে চাওঁ আৰু কি কি কৰে কি এতিয়া হয় মানে একবাৰ আহিছোঁ মায়ঙৰ একঘৰ যাদুঘৰৰ ঘৰত আৰু এখেতে মেইনলি জাৰে সাপৰ বিষ পিঠিৰ বিষ এইবিলাক জাৰৰ কাৰণে এখেতে বহুত ফেমাছ হয় এতিয়া এখেতে কিবা এটা এখেতৰ পিঠিৰ কিবা বিষ আছে এই বিষ জাৰি নোহোৱা কৰি দিব এতিয়া চাব এখেতৰ পিঠিৰ বিষ কেনেকুৱা নোহোৱা হৈ যায় জগন মাধ্যমলৈ বেৰক কল্যাণ কুমন্ত ফুটপাত ডাইনুগুণী আল্লাহ কোন দব থকা লাগে তালে মন পানী দি পিনে এখেতক শুদ্ধ কৰি ল'লে তো এইবিলাক অৰিজিনেল হয় দিয়ক এইবিলাকৰ কাৰণে মায়ংগতে পৃথিৱীত ফেমাছ এতিয়া কিবা মাটিৰে জাৰিব যেতিয়ালৈকে বিষটো থাকে তেতিয়ালৈকে কাঁহীখন চাওক কিমান জোৰত মাৰি দি আছে মাটিখিনি তথাপিও কাঁহীখন পৰি যোৱা নাই যেতিয়া দেহৰ বিষ নোহোৱা হৈ যাব কাঁহীখন পৰি যাব চাওক মই এই ভিডিঅ'ৰ দ্বাৰাই কোনো যাদু মন্ত্ৰ এইবিলাকক সেই কৰা নাই যে মায়ংখন যে যিহৰ বাবে ফেমাছ তাত দেখাব চেষ্টা কৰিছোঁ এইবিলাক বহুত যাদু এইটোতো জাষ্ট এটা এক্সাম্পল এনেকুৱা এনেকুৱা যাদু যে আপোনাক চুটকিত ছাগলী বনাই দিব আৰু এইবিলাক যাদু মন্ত্ৰৰ কাৰণে বিভিন্ন দেশ বিদেশৰ পৰা এখেতে চাৰ্টিফিকেট পাইছে বহুত বাহিৰৰ মানুহে আহি মোক লণ্ডনৰ পৰা এইখন এখেতক দিছে যাদু মন্ত্ৰৰ কাৰণে মেম্বাৰ আহে আৰু আহিলে দি যায় কিবা এটা সম্বৰ্ধনা জনাই হয় হয়